নির্বাচনী রণাঙ্গন, চাপিছে দিন, জমিছে রাজনীতি, কোনে কাক ধরাশায়ী করব পারে তারে চলিছে আখরা। জিভার চুক বড়াই নেতা নামিছে বাক চুপতিত। যোরহাট সমষ্টির যুঁজ এতিয়া তীব্র আকর্ষণের উৎস, কারণ কংগ্রেসের শক্তিশালী প্রার্থী গৌরব গগৈয়ে তৎপরতার চলাইছে নির্বাচনী প্রচার। গৌরবর দাবি, রাইজ যেতিয়া ওলাই আহে জয় নিশ্চিত। গাঁৱৰ মানুহবোৰ ওলাই আহিছে আৰু গাঁৱৰ মানুহ যেতিয়া ওলাই আহে আমাৰ জয়টো নিশ্চিত, এই কথাটো আমি সকলে বুজি পাইছোঁ। পিছে তপন গগৈৰ দাবী, গৌৰৱৰ মুখ চাই নহয়, নৰেন্দ্ৰ মোদীৰ মুখ চাই তপন গগৈক 2 লাখ ভোটত জিকাব যোৰহাটবাসীয়ে। আমি একদম পুৰা স্পষ্ট ভাষাৰে কৈ আছোঁ যে যোৰহাট লোকসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী হিচাপে মই জিকিম। জনসাধাৰণে ইতিমধ্যে নিৰ্ণয় লৈছে, জনসাধাৰণে ভোট প্ৰদান কৰিব, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মুখখন চাব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখখন চাব ৰাইজে, কাৰণ উন্নয়নমূলক কামবিলাক হৈ আছে। 2 লাখৰ ওপৰত মই এই লোকসভাৰ পৰা জিকি যাম। ৰাইজে তুলনা কৰিছে সংসদত কোন কিমান হৰব। কাৰোবাক গালি পাৰিবৰ কাৰণে হৰব হ'ব নালাগে, সমস্যা সমাধান কৰিবৰ কাৰণেহে হৰব হোৱা উচিত। সংসদৰ মজিয়াত মই যিকেইটা উত্থাপন কৰিছোঁ সেইকেইটা চাই ল'লেই হ'ল। ঠিকে কৈছে, তো সদনৰ ভিতৰতো আমি যি কাম কৰিব পাৰোঁ সেইখিনি কাম মূল্যাংকন কৰিলেই হ'ল। সদনৰ ভিতৰত কিমান প্ৰশ্ন বিজেপি সাংসদসকলে উপস্থাপন কৰিছে, কিমান প্ৰশ্ন আমিও সুধিছোঁ। গৌৰৱ গগৈ দিল্লীত কথা কোৱা মানে বুজিব নালাগিব যে অসমৰ বহুত শক্তিশালী কণ্ঠ, বিৰোধী থাকিলে তেনেকুৱা যিকোনো মানুহে কথা ক'ব পাৰিব, শাসনত থাকিলে কি কথা কৈছিল সেই কথাটো আপোনালোকে মনত পেলাব লাগে। দস্তুৰমত সংসদত গৌৰৱ সক্ৰিয়, পিছে হ'লেও শাসকীয় চৰকাৰৰ অংশীদাৰী নেতাৰ মতে গৌৰৱ হাৰিব। গৌৰৱ গগৈ তাতে কোনো পধ্যে জিকিব নোৱাৰে, সেইটো বেলেগ কথা। তেওঁৰ পিতৃৰ কথা ৰেফাৰেঞ্চত আহিছে, সেইটোতো আৰু যাৰ যি থাকে কৈ থাকিব, সেইটোতো আমি ভাবিব লগা নাই। পিতৃৰ সময়ত আমি কি পালোঁ সেইটোও দেখিছোঁ, ৰাইজে কম্পেয়াৰ কৰিব, ৰাইজে গম পাব। ৰূপজ্যোতি কুৰ্মীৰ মতে গৌৰৱে নিৰ্বাচন নেখেলাই ভাল, কাৰণ পৰাজয়ৰ বেদনা বৰ গধুৰ। গৌৰৱ গগৈ পাৰিলে এতিয়াও সময় আছে, মই আহ্বান জনাইছোঁ শুভচিন্তক হিচাপে তেখেতৰ, পাৰিলে নিৰ্বাচনী মানে মনোনয়ন নিদি প্ৰত্যাহাৰ কৰি পেলাই মানে তেখেতে হৰাৰ যিটো মানে বেদনা পাব আৰু তেখেতৰ ৰাজনীতি শেষ হৈ যাব এইবাৰ, আৰু ভৱিষ্যতে ক'তো তেখেতে সাংসদ বাদ দিয়ক, তেখেতে বিধায়ক বাদ দিয়ক, হয়তো জিলা পৰিষদ বাদ দিয়ক, পঞ্চায়তৰ সভাপতিও জিকিব নোৱাৰিব। পিছে এনে কথা গুৰুত্বই নিদিয়ে গৌৰৱ গগৈয়ে। এতিয়া মই ৰাইজৰ মৰম বেছি গুৰুত্ব দিম নে যিসকল ৰাজনৈতিক বিৰোধী তেওঁলোকৰ কথা গুৰুত্ব দিম? তেওঁলোকৰ কথা মোৰ কাৰণে গুৰুত্বপূৰ্ণ নহয়, যেতিয়া যুক্তিপূৰ্ণ কিবা এটা কথা ক'ব তাৰ উত্তৰ দিম। যোৰহাটৰ দৰে যুঁজ আকৰ্ষণীয় হ'ব নগাঁৱতো। তপন গগৈৰ দৰে যোৰহাটৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ দাবী, ৰাইজে মোদীৰ মুখ চাই ভোট দিব, চলিব মোদী মেজিক, পদুম মেজিক। এনেই কিছুমান আৰু ধৰি লওক মানে TRP বহিব বাঢ়িবলৈ কথা কোৱাৰ নিচিনা কথাটো কৈ লাভ নাই। প্ৰেক্টিকেল কথা চাওক, এইটো মোদী মামাৰ মেজিক, ইয়াত পদুম ফুলৰ মেজিক, ইয়াত বেলেগ কথা নাই। মই সুৰেশ বাৰু একো ইয়াত কথা নাই, মাত্ৰ পাৰ্টীয়ে মোক টিকেটটো দিছে, মাত্ৰ মোৰ নাম এটা লাগি ইয়াত দিছে, মানুহ এটা কাৰ ক'বলৈ, ইয়াত খালি মামা আৰু মোদী। সুৰেশ বৰা সহযোগ কৰি আৰু প্ৰত্যুত বৰদলৈ কটাক্ষ কৰি বিধায়ক ৰূপক শৰ্মায়ো ক'লে ম্যাদ উকলা প্ৰডাক্ট ৰাইজে কেতিয়াও নলয়। প্ৰডাক্ট যে চেল যে বিক্ৰী হৈছে যে বেচে, কোনে বেচে, যেতিয়া বিক্ৰী নহয় সেই প্ৰডাক্টটো একেবাৰে এক্সপায়াৰ প্ৰডাক্ট, সেইটো এতিয়া দিন উকলি গ'ল, দেখিব তাত এক্সপায়াৰ হৈ গৈছে, তাত সেই প্ৰডাক্টটো ব্যৱহাৰ যদি কোনোবাই কৰে তেতিয়া বেমাৰ হ'ব, সেইটো প্ৰডাক্ট মানে নিবিচাৰে। আনহাতে কাজিৰঙাটো এতিয়া কামাখ্যা প্ৰসাদ দাসৰ প্ৰাৰ্থিত্বক লৈ কংগ্ৰেছৰ উপহাস, যোগ্য প্ৰাৰ্থীৰ অভাৱত ইঠাইৰ পৰা সিঠাইলৈ বাগৰাই ফুৰিছে কামাখ্যা প্ৰসাদ দাসা। পিছে কামাখ্যাৰ সহজ উত্তৰ, হাৰি আহিছোঁ কিন্তু কাম কৰিম বুলি আহিছোঁ। 2004 হাৰিছোঁ, 2009 হাৰিছোঁ, 2011 হাৰিছোঁ, ডেফিনেটলি এটা আমি সংগ্ৰামৰ মাজেদি এই জেগালৈ আহিছোঁ। আমি ৰাজনীতিত মানুহৰ কাৰণে আহিছোঁ, মানুহক কাম কৰিবলৈ আহিছোঁ, ৰাজনীতিত বহুত আল লগাবলৈ অহা নাই, মই কিন্তু মানুহৰ কাম কৰিবলৈ কাৰণেহে ৰাজনীতিত আহিছোঁ। সুবিধা বুজি প্ৰতিদ্বন্দ্বী ৰজলীনা তিৰ্কিৰ পৰামৰ্শ, কামাখ্যাই ৰাজ্যসভাতেই কাম কৰক। কামাখ্যা প্ৰসাদ দাসা ডাঙৰীয়াকতো মই দাদা বুলিয়ে সম্বোধন কৰোঁ, তেওঁক দাদা বুলিয়ে ভাবোঁ, কিন্তু যিহেতুকে তেখেতে আজি ৰাজ্যসভাৰ সাংসদ হিচাপে আছিলে, তেখেতে সেই পদটো আলংকৃত কৰি ৰখা হ'লে মই বেছি ভাল হ'ল, তাৰ যোগেদি বহুত কাম কৰিব পাৰিলেহেঁতেন। কংগ্ৰেছৰ খহনীয়াক টাৰ্গেট কৰি কামাখ্যাই কৰা আক্ৰমণৰ প্ৰত্যুত্তৰ ৰজলীনাৰ।
যাওয়া মানুষ গিয়ে থাকি, কিন্তু গ্রাসরুট যখন মানুষ মানে পাইছো আমার প্রতিজনে আমার কংগ্রেস কর্মী সকলে আজ মন্ডলে হোক বা বুথে হোক বা ব্লকে হোক, এখানে আমার খহনীয়া হওয়া নাই, ভাল একটা ভালহে হয়েছে যা গেছে আমার কারণে রাস্তা খুলাই দিয়া হয়েছে। ইফালে কেনে চলিছে গুয়াহীর যুজর প্রস্তুতি? গুয়াহীত শাসক বিরোধীর দুই মহিলা প্রার্থীয় তৎপরতার চলাই গেছে নির্বাচনী প্রচার, পিছে দুইরে মাজত রাজনৈতিক প্রতিদ্বন্দ্বিতা এয়ে প্রথম, গতি আক্রমণ ব্যক্তিগত পর্যায়ত দেখা গেছে দলীয় পর্যায়ত। মানে মানে ইমান বেশি রাইজর মাজ আছো, গতি মানে বেলেগ একু দেখাই নাই, মানে কেবল এটাই দেখি নরেন্দ্র মোদী ডাঙরিয়ার মুখখন দেখি, নরেন্দ্র মোদী ডাঙরিয়া তৃতীয়বার প্রধানমন্ত্রী হব লাগে সেইট দেখি, আর রাইজর উৎসাহ উদ্দীপনা আনন্দ তখন মূলে দিয়া আশীর্বাদ এইখানে দেখি। মীরারু সঘন টার্গেট মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। মুখ্যমন্ত্রীজনক একটা কথা সুদিব যে কংগ্রেসের যে গোটেবিলাককে লই যাম বলে কইছে, আমার করকাতলর পয়সা আর মদর রাজহরে অসম চলাবলগিয়া হয়েছে, স্কুল বন্ধ করা হয়েছে, সেই পয়সাবিলাক বিধায়ক কিরাত কেউ খরচ করেছে। ইফালে শোণিতপুরতো কংগ্রেসের প্রেমলাল গুঞ্জুয়ে আরম্ভ করেছে তৎপরতা, আক্রমণের লক্ষ্য বিজেপি। তেওঁলোকে মানে মাখির মানে মূরত মানে চুপি খোয়া মানে এই বিজেপি দল, মাখির মূর চুপি খোয়া দল, এই মানে মাখির মূরর মানে ঘি চুপি খোয়া এখন দল। নিজে জিকিম বলে অগাধ আত্মবিশ্বাস গুঞ্জুর। মানে জয়ীটো 100% শতাংশ মানে জয়ী হম, রাইজে মোক সহায় করব আর মোক বহু দিন আমি লাগিয়ে আছো। ইমান ভোটত জয়ী হব, কিন্তু মানে মোটামুটি মানে আপনার কইছো মানে প্রায় 2,00,000 ভোটত মানে জয়ী হম। পিছে সমষ্টিটোত বিজেপি প্রার্থী রঞ্জিত দত্তই দিছে প্রত্যুত্তর। মানে প্রেমলাল গঞ্জিক বিচারি আছো যে মানে মানে অন্তত গামোছাখন দি শুভেচ্ছা জানাও, আশীর্বাদ জানাও, মূর আশীর্বাদ লব লাগে না, হ্যাঁ মানে জ্যেষ্ঠ মানে বিচারি মূর তো আহিব লাগে আশীর্বাদ বিচারি। এনেকৈ এতিয়া রাজনৈতিক মুখচুপতিৰে গৰম হৈ পৰিছে নিৰ্বাচনী পৰিৱেশ। নিউজ ডেস্ক, নিউজ 18 অসম, নৰ্থ ইষ্ট।